So hello everyone, welcome once again to my YouTube channel Delta Maths Honrs. So আজি আমি এই ভিডিওটোত শিকিম level surface কেনেকৈ draw কৰা যায়. So how to sketch level surface. So in the previous video আমি level surface or related যিখিনি concept আছে আমি শিকিছিলো. নিশ্চয় তোমালোকৰ মনত আছে. তো তথাপিতো তোমাৰ ৰিকল কৰি দিছো যাতে তোমালোকক আজি যেতিয়া মই level surface sketch কৰিব শিকাম তাতে তোমালোকৰ কোনো ধৰণৰ কনফিউজন ঠিক আছে. So a level surface means what? Level surface means what? Surface means we fix z equal to c. That means যদি আমাক এটা ফাংশন দিয়া থাকে ফাংশন অফ টু ভেৰিয়েবল সে z equal to f of x y, then we fix z equal to c. যদি এই ফাংশনটোক আমি যদি এটা কনস্ট্যান্ট ভ্যালুৰ লগত ইকুৱেল কৰো and see what shapes appears in the xy plane. So level surface কি হয়? So a level surface means কি হয়? আমি z equal to c কৰি লওঁ. That means আমি এটা ফাংশন যদি ট্ৰু ভেৰিয়েবল দিয়া থাকে, যদি এটা কাৰ্ভ দিয়া থাকে তাক ইকুৱেল টু এটা আৰ্বিট্ৰেৰী কনষ্টেণ্টেৰে ইকুৱেল কৰোঁ আৰু আমি চাওঁ কি যে z equal to c কৰোঁতে xy প্লেনত কেনেকুৱা ধৰণৰ ষ্টেপছ এপিয়াৰ্ছ হৈছে ঠিক আছে. দিছ ইজ অল এবাউট লেভেল ছাৰ্ফেচ. এই কথাখিনি লাষ্ট ক্লাছত শিকিছোঁ. এতিয়া চোৱা এই লেভেল ছাৰ্ফেচৰ যিটো কনচেপ্ট হয় যিটো জিমেট্ৰিকেল আইডিয়া মই লাষ্ট ক্লাছত এটা 3 ডাইমেনশ্যনেল ফৰ্টেৰে তোমালোকক বুজাইছিলোঁ. ষ্টিল মই আজি এই ভিডিঅ'টোত তোমালোকক এটা ৰিয়েল লাইফ এক্সাম্পল দিব বিচাৰিছোঁ. চাই লোৱা দেন আমি এটা প্ৰব্লেম ল'ম আৰু সেই প্ৰব্লেমটোৰ জৰিয়তে লেভেল ছাৰ্ফেচ কেনেকৈ স্কেচ কৰিব পৰা যায় সেই আইডিয়াটো তোমালোকে ধুনীয়াকৈ পাই যাব ঠিক আছে. তো তোমালোকে এই ডায়েগ্ৰামটো ভালদৰে মন কৰা ঠিক আছে. ডায়েগ্ৰামটো তোমালোকে তো say this is a mountain বুলি কোৱাৰ লগে লগে পৰ্বত কৰা. তো এই মাউণ্টেইনটো যদি আমি হৰাইজেণ্টেলি আমি স্লাইচ কৰোঁ ঠিক আছে. হৰাইজেণ্টেলি স্লাইচ কৰা মিনছ আমি ছাপ'জ অলপ আগতে যিটো ক'লোঁ জেড ইকুৱেল টু আমি চি কৰিবলৈ দিছোঁ ঠিক আছে. তো ফিক্স কনষ্টেণ্টৰ লগত ইকুৱেল কৰিব দিছোঁ তেতিয়া এখন প্লেন পাম. চ' এখন প্লেনেৰে যদি আমি এই যিটো মাউণ্টেইন হয় ঠিক আছে এই মাউণ্টেইনটো যদি মই স্লাইচ কৰি গৈ থাকোঁ চ' ডিফাৰেণ্ট জেডৰ চিৰ ভেলু ডিফাৰেণ্ট লৈ লৈ ছাপ'জ জেড ইকুৱেল টু 1 2 জেড ইকুৱেল টু 3 লৈ আমি স্লাইচ কৰি যাওঁ. তো ছাৰ্ফেচত তো ইয়াৰ কেনেকুৱা ধৰণৰ শ্বেপ উৎপন্ন তোমালোকে ধৰিব পাৰিছা লাইক এনেকুৱা টাইপৰ শ্বেপছ কিছুমান আমি পাম ঠিক আছে. ছাৰ্ফেচত প্লেনত আমি এনেকুৱা ধৰণৰ ছাৰ্ফেচ কিছুমান ঠিক আছে. তো দিজ আৰ নাথিং বাট লেভেল ছাৰ্ফেচ ঠিক আছে. আই হোপ তোমালোকে ইয়াৰ ক্ৰিষ্টেল ক্লিয়াৰ আইডিয়াটো পাইছা. যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট. এতিয়া আমি এটা এক্সাম্পল লওঁ ঠিক আছে. এক্সাম্পলটোৰ জৰিয়তে আমি শিকোঁ যে কেনেকৈ আমি লেভেল ছাৰ্ফেচ ড্ৰ কৰিব পাৰোঁ ঠিক আছে. এটা কুৱেশ্যন লওঁ, কুৱেশ্যনটোৰ জৰিয়তে তোমালোকে লেভেল ছাৰ্ফেচ কেনেকৈ স্কেচ কৰিব পাৰি জানি যাবা. কুৱেশ্যনটো হৈছে যে স্কেচ দ্য লেভেল ছাৰ্ফেচ for the curve z equal to f of xy equal to 10 minus x square. আৰু এই সলিউশনটো মই যেনেকৈ প্ৰভাইড কৰিম পৰীক্ষাত তোমালোকে তেনেকেই সলিউশনটো এতিয়া ফুল মাৰ্কছ কেৰি কৰিব পাৰিবা আৰু তোমালোকৰ নিজৰ ধৰণেও লিখিব পাৰা যদি বুজি পোৱা নিজৰ যেনেকৈ বুজি পাইছা তেনেকুৱা ধৰণে ভালকৈ এক্সপ্লেইন কৰিবা. 2D পইণ্ট লিখিলে যিমান মাৰ্কছ দিছে সিমান মাৰ্কছে পাই ঠিক আছে. উই আৰ গিভেন হোৱাট আমাক কি দিয়া আছে যিটো কাৰ্ভ দিয়া আছে z equal to f of xy is what 10 minus x square y square ঠিক আছে. এই কাৰ্ভটো দিয়া আছে. তো ইয়াৰ বাবে আমি লেভেল ছাৰ্ফেচ কেনেকৈ বনাম. চ' এ লেভেল ছাৰ্ফেচ corresponds a constant. এতিয়া আমি এটা
আৰ্বিট্ৰাৰি কনষ্টেন্ট ল'ম ঠিক আছে ভ্যালু z equal to c লেভেল সারফেস বনাবলৈ কাৰণে কি হয় সো we do what so যেটো given function আছে তাক এটা কনষ্টেন্টৰ লগত আমি ইকুৱেল কৰি লওঁ ঠিক আছে তাৰ পিছত তাৰ ভাবে লেভেল সারফেসবোৰ xy প্লেনত কেনেকুৱা ধৰণে বনিব এই শেপছবোৰ আমি চাওঁ ঠিক আছে আৰু কেনেকুৱা ধৰণৰ শেপছ বনিব এই বস্তুবোৰ আমি আইডিয়া কৰো ঠিক আছে আমি এনালাইজ কৰি পেলাই আমি কেনেকুৱা ধৰণৰ শেপ বনিব পাৰে জিওমেট্ৰিকেল শেপ কেনেকুৱা ধৰণৰ শেপ পাব পাৰো সো সেইবোৰ আমি চাওঁ লাষ্ট ক্লাছত তোমালোক এইখিনি ডিটেইলছ বুজাইছো এতিয়া চোৱা যেতিয়া আমি ইকুৱেল z ইকুৱেল টু c কৰি লম তেতিয়া আমি কি পাম 10 - x² - y² ইকুৱেল টু ফাৰ্দাৰ যদি তোমালোকে অলপ সিম্পলিফাই কৰি লোৱা তোমালোকে কি পাবা x² + y² ইকুৱেল টু 10 - সো লেফট হ্যান্ড সাইডৰ তোমালোকে এক্সপ্ৰেশনটো দেখি কি আইডিয়া কৰিব পাৰি আৰু ৰাইট হ্যান্ড সাইডৰ তোমালোকে কম পাইছাই এইটো যেহেতু আৰ্বিট্ৰাৰি কনস্টেন্ট তো এজ এ হোল তো 10 - c এটা কি হ'ব কনস্টেন্ট হ'ব লেফট হ্যান্ড সাইডৰ যেতিয়া তোমালোকে এক্সপ্ৰেশনটো চাইছা তোমালোকে এটা আইডিয়া লগাব পাৰিছা দিস ইজ নাথিং বাট circles this represents what circles different circle represent কৰিব basically তো with different radius centered at origin 0 0 ঠিক আছে এতিয়া সো আমি কেটামান কেস লম এই কেস কিটা লৈ আমি লেভেল সারফেসবোৰ কেনেকুৱা ধৰণৰ হ'ব পাৰে ফৰ different values of c আমি অবজার্ভ করি ঠিক আছে যেতিয়া c less than 10 হ'ব তেতিয়া হলে কি পাম x² + y² = r² যত r কি হ'ব r is nothing but square root of 10 - so this represents what circles this represents circles centered at origin having radius r this is equal to square root of 10 - c এইখিনি ক্লিয়াৰলি ধৰিব পাৰিছা এইখিনি জানাই so thus তোমালোকে ভালকে চোৱা লিখিবা কেনে thus each horizontal slice z equal to c কার্ভটোক আমি হরাইজন্টালি যদি স্লাইস কৰো বাই দিস প্লেন z equal to c কি পাম আমি ইজ এ আৰু তাৰ মই লাষ্ট ক্লাছত কৈছো যিবোৰ শ্যাডো পৰিব সো সেইবিলাক কি হ'ব একোটা সার্কেলস হ'ব ইজ এ সার্কেল ইন দা xy plane ইয়াৰ জিমেট্ৰিটো মই দেখাম 3 ডাইমেনশনাল প্লটটো দেখাম ঠিক আছে লেভেল সারফেস ব্লক মই দেখাম 3 ডাইমেনশনাল মানে যেটো শেপ হ'ব এই কার্ভটোৰ বাবে সেইবোৰ স্লাইস কৰি পেলাই যেবোৰ আমি পাম তো সেইবোৰ মই দেখাই আছো অলপ পাছতে দেখাই আছো ফার্স্ট মোক কমপ্লিট কৰি লব ঠিক আছে কেস 2 আহিছো কেস 2 সাপোজ c ইকুয়াল টু যদি 10 হয় c exactly equal to 10 হয় গলে আমি কি পাম this gives what x² + y² equal to 0 this gives what a single point 0 0 ঠিক আছে so কি হ'ব the topest level surface to কি হ'ব topest level surface will be what is a single point is a single point at the peak ঠিক আছে দেন আমি কেস 3 লৈ যাও দুটা কেস হৈছে আৰু এটা কেস ললে আমাৰ কমপ্লিট হ'ব কেস 3 c greater than যদি 10 লো c greater than 10 ললে in this case what 10 - c is less than 0 বনি যাব আৰু in this case so there is no real solution গতিকে এই ক্ষেত্ৰত আমি c greater than 10 আমি লব নোৱাৰো তো c equal to 10 লব পাৰো greater than 10 আমি লব নোৱাৰো is a there is no real solution বুজিব পাৰিছা এইখিনি পইণ্ট কিটা এটা ইয়াৰ পৰা ফাইনাল কনক্লুজন টু দিম shape of the surface কেনেকুৱা হ'ব shape of the surface কেনেকুৱা হ'ব চোৱা as z decreases from 10 to 0 10 ৰ পৰা যেতিয়া সৰু হৈ ভ্যালুবোৰ
জেডৰ ভেলু সৰু হৈ 0 লৈকে গৈ থাকিব সাৰ্কেল বিকামস the circles becomes larger ঠিক আছে সাৰ্কেলবোৰ কি হয় সাৰ্কেলবোৰ ডাঙৰ হৈ গৈ থাকিব যেতিয়া জেডৰ ভেলুটো 10 ৰ পৰা 0 লৈ গৈ থাকিব 10 ৰ পৰা 0 লৈ যেটো সৰু হৈ গৈ থাকিব তেতিয়া সাৰ্কেলছ বিলাক ডাঙৰ হৈ গৈ থাকিব ক্ৰমান্বয়ে ঠিক আছে at z equal to 0 radius কিমান হ'ব radius will be what z equal to 0 means at a c value to কি হৈ আছে 0 হৈ আছে in that case the radius will be what square root of 10 ঠিক আছে so basically it forms what it forms a downward opening downward opening paraboloid ঠিক আছে paraboloid এতিয়া আমি চাও ইয়াৰ জিওমেট্ৰিক্যাল যেটো স্ট্ৰাকচাৰ হয় ঠিক আছে এখিনিটো এক্সপ্লেনেশন তোমালোকে নিশ্চয় ধৰিব পাৰিছা আমি জিওমেট্ৰিক্যাল যেটো ডায়াগ্ৰাম হ'ব তো এই ডায়াগ্ৰামটো আমি চাব তোমালোকে মন কৰা তো ইয়াত জিওমেট্ৰিক্যাল তো ডাউনৱাৰ্ড ওপেনিং বুলি কোৱা লগে লগে সো এই শেপটো কথা কোৱা এই শেপটো আই হোপ তোমালোকে অবজাৰ্ভ কৰিব পাৰিছা দিস শেপ এনেকুৱা এটা প্যাৰাবলয়েড ফৰ্ম কৰিব ঠিক আছে দিস ইজ দা প্যাৰাবলয়েড স্ট্ৰাকচাৰ অফ দা প্যাৰাবলয়েড এতিয়া চোৱা কি কোৱা হৈছে যে as z decreases from 10 to 0 এই পইণ্টটো দিস ইজ দা পিক পইণ্ট ঠিক আছে এটো এটা সিঙ্গল পইণ্ট ৰিপ্ৰেজেন্ট কৰিব ইয়াতে ঠিক আছে এটো কেতিয়া আমি পাম পসিবল হ'ব যেতিয়া c ইকুয়াল টু পিক পইণ্টটো কি হ'ব এই পইণ্টটো কি হ'ব দিস ইজ দা পিক পইণ্ট এটো কি হ'ব c ইকুয়াল টু 10 এই সিঙ্গল পইণ্টটো দ্যাট ইজ 0 0 আৰু এতকে ডাঙৰ সাৰ্কেলটো কেতিয়া পাম as z decreases the circle becomes larger so circles black larger আমি পাই যাম z equal to 10 z equal to z equal to 10 ত দেখিছা তোমালোকে মই এটো ইনভার্টেড কৰি দেখাইছো যাতে বুজাবলৈ হৈছে ইয়াকে মই ইনভার্টেড কৰি দেখাইছো সো এই ডায়াগ্ৰামটো মই ইনভার্ট কৰি দেখাইছো at z equal to 10 ত কি হ'ব আটাইতকৈ ডাঙৰ সাৰ্কেল সাইজ কৰিলে ঠিক আছে then z equal to 8 ত দেখিছা সো z equal to 6 ত আমি কেনেকুৱা ধৰণৰ সাৰ্কেলটো পাইছো তো z to 10 ৰ পৰা যেতিয়া সৰু সৰু হৈ গৈ থাকিব সাৰ্কেলছ ব্লক তো সাৰ্কেলছ becomes 10 ৰ পৰা এক সেকেন্ড ৰখা সো ভালকে চাই লব দিয়া তো চেক কৰিছো নেকি মই 10 ৰ পৰা যেতিয়া সৰু হৈ গৈ থাকিব সাৰ্কেলছ ব্লক ওকে সো এটা মাইনৰ কাৰেকচন তো যেতিয়া z ৰ ভ্যালুটো মই কৈছিলো কি যে লিখোতে মই মিস্টেক কৰিছো যে z ৰ ভ্যালুটো যেতিয়া 10 ৰ পৰা 0 লৈ ডিক্ৰিজ হৈ গৈ থাকিব circles becomes smaller দেই অকমান মই লিখাত ভুল কৰিছো তো লাৰ্জাৰ বুলি দিছিলো z equal to 10 ত দেখিছা সাৰ্কেলটো ডাঙৰ হৈছে z equal to 6 ত দেখিছা c ভ্যালুটো যেতিয়া 6 হৈছে তো সাৰ্কেলটো সৰু হৈ গৈ আছে দেন z equal to 4 ত কি হৈছে সৰু হৈ গৈ আছে ঠিক আছে দেন z equal to 0 ত তোমালোকে দেখিছা a minor correction ঠিক আছে তো মিস্টেকই হৈছে একচুয়ালি লাৰ্জাৰ হ'ব লাগে ঠিক আছে এই ডায়াগ্ৰামটো অলপ wrong interpretation দিছে এই ডায়াগ্ৰামটো দৰকাৰ নাই আমাৰ this is a wrong interpretation ঠিক আছে তো এই ডায়াগ্ৰামটো চালি তোমালোকে গম পাবা এতিয়া ইয়াতে তোমালোকে যদি চোৱা তোমালোকে দেখিবা যে z ৰ ভ্যালুটো যেহেতু 10 ৰ পৰা 0 লৈ সৰু হৈ গৈ থাকিব তো 10 ত দেখিছা আটাইতকৈ পিক পইণ্টটো পাবা ইয়াতে c equal to 10 দেন তোমালোকে z equal to suppose যদি 6 লোৱা 6 ত তোমালোকে পাবা কি এই সাৰ্কেলটো then z equal to যেতিয়া 8 কৰিবা আকৌ এটা সাৰ্কেল পাবা ডাঙৰ হৈ গৈ থাকিব দেখিছা নে z equal to 8 then lastly z equal to যেতিয়া তোমালোকৰ 10 হ'ব sorry z equal to যেতিয়া 0 হৈ যাব z equal to 0 হোৱাৰ লগে লগে তোমালোকে আটাইতকৈ ডাঙৰ সাৰ্কেল ওকে তো মই এটো এটা আনকাট ভিডিও ঠিক আছে মই ইয়াতে আৰু কোন ধৰণৰ কাট কৰি পেলাই ইয়াতে এডিট কৰি পেলাই দিয়া নাই মই ইয়াতে যিখিনি মই চাইছো যে অবজাৰভেশন কৰি পেলাই যিখিনি পাইছো তোমালোক এক্সপ্লেইন কৰিছো তো ইয়াতে এটো মিস্টেক হৈছে তো গতিকে মই এটো ডায়াগ্ৰামটো ৰং বুলি তোমালোকে এটো ডায়াগ্ৰাম নলবা সো এই ডায়াগ্ৰামটো হৈছে একচুয়াল ডায়াগ্ৰাম আৰু সো এইখিনি এক্সপ্লেইন কৰিব যাওঁতে চোৱা মই এখন কিতাপ ফলো কৰিছো ক্যালকুলাস by MJ Strauss এখন তোমালোকৰ দিয়া আছে তোমালোকৰ ক'ত দিয়া আছে
তোমালোকৰ চিলেবাছত দিয়া আছে টেক্সট বুক হিচাপে তোমালোকে এইখন ফ'ল' কৰিবা ঠিক আছে আৰু লেভেল চাৰ্ভিচ আই হোপ তোমালোকে বুজি পাইছা ধুনীয়াকৈ আৰু ঠিক আছে দ্যাটছ অল এবাউট ফৰ টুডে, so we will meet next week.